Terima kasih telah menonton! হেল্ল' এভৰি ওৱান ৱেলকাম টু আছেটচেন এণ্ড ব্লগছ কি খবৰ সকলোৰে আশা কৰো সকলোৱে ভাল আছে আজি মই আপোনালোকৰ বাবে লৈ আহিছো কমলা জেলি বা জেম যিসকলে জি বুলি কয় জেলি বা জেম জেম ৰেচিপি লৈ আহিছো আৰু বিশেষকৈ এতিয়া মাৰ্কেটত বহুত এভেইলেবল আছে কমলা পোৱা যায় চব জেগাতো পোৱা যায় ন বজাৰত গ'লে আপোনালোকে কমলা দেখা কমলাটো ৰেগুলাৰ ছিজনত নাথাকে ন সেইটো কাৰণে কমলা আনি পেলাই কেনেকে জেম তৈয়াৰ কৰে সেইটোক আপোনালোকক দেখাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যিসকল নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থাকে বেলেগ এখনটো প্ৰেছ কৰি অল কৰি দিব আৰু জেমৰ ভিডিঅ' দিয়া আছে মই ডেছক্ৰিপশ্যনত লিংক দিবিলাক দি দিম আপোনালোকে চাই ল'ব পাৰে বা এণ্ড স্ক্ৰীণ দি দিম চাব বিশেষকৈ জেমবিলাক খাবলৈ ৰুটিৰ লগত ভাল লাগে বা ব্ৰেডৰ লগত খাবলৈ খুবেই ধুনীয়া হয় বোলক দেখাওঁ হেল্ল' এভৰি ওৱান অৰেঞ্জ জেম বা জেলি বনোৱাৰ বাবে লৈ লৈছোঁ মই চাৰিটা কমলা লৈছোঁ আপোনালোকে যদি বেছিকৈ বনাব বিচাৰে আৰু চাৰি পাঁচটা বা দহ বাৰটা ল'ব পাৰে কমলা জেম বনাবৰ বাবে এটা প্লাষ্টিক মই জুচৰ মেচিন লৈ দিছোঁ এইটো চাৰি পাঁচ বছৰ আগতে লোৱা আছিল মানে ঘৰতে কেতিয়াবা আলহী আহে ন তেতিয়া লোৱা হৈছিলে আপোনালোকে ইচ্ছা কৰিলে মিক্সি জাৰটো সৰুকৈ পিছ কৰি দিব পাৰে যাৰ মিক্সি জাৰ নাই আপোনালোকে হাতত চে চেপি পেলাই চেকি পেলাই ল'ব পাৰে যেনেকৈ সুবিধা হয় ল'ব পাৰে কাৰণ জুচ ওলাবলৈ একদম সহজ পদ্ধতি হাতেৰেও কৰিব পাৰে হয় নাই ত' মই যেনেকৈ সুবিধা হয় মই তেনেকৈ কৰি কিনে দেখাইছোঁ আৰু এনেকৈ মাজতে ফালি দিছোঁ অৰেঞ্জ খালে বহুত বেনিফিটছ আছে ভিটামিন চি ভৰপূৰ পৰিমাণ আছে ভিটামিন ই আছে স্কিনৰ কাৰণে বহুত ভাল আৰু আপোনালোকৰ দাঁতত যদি এনেকৈ তেজ ওলায় ন সেইটো সমস্যাও দূৰ হয় লগতে আপোনালোকৰ ব্লাড প্ৰেছাৰ থাকিলে ভাল হাৰ্টৰ কাৰণে ভাল ছুগাৰৰ কাৰণেও ভাল নেচাৰেল চুগাৰ থাকে সেইটো কাৰণে বহুত বহুত ভাল আৰু ৱেইট লছৰ কাৰণেও হেল্প কৰে আৰু কেঞ্চাৰৰ কাৰণেও বহুত ভাল ত' এইটো ছিজনত কমলা খোৱাটো বহুত জৰুৰী হয় আমাৰ ডেইলি লাগেই ভিটামিন চি হয়নে নাই তো আপোনালোকে এটা কমলা খাই দিলোঁ আপোনাৰ বডিৰ কাৰণে খুবেই ভাল ত' আজি বনাম জেলি তো আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণ চাই যাব আপোনালোকে গুগলত ছাৰ্চ কৰি ল'লে আপোনালোকে গম পাই যাব বহুত বহুত বেনিফিট আছে বহুতেই ভাল তো চাই থাকিব ভিডিঅ'টো আৰু এইয়া মোৰ জুচ বনোৱা হৈ গ'ল কথা কওঁতে কওঁতে আৰু কালাৰটো ইমানেই ধুনীয়া লাগে ন সৰু ল'ৰা ছোৱালীকো আপোনালোকে দিব পাৰে এনেকৈ জুচ ওলাই পেলাই যিহেতু ঠাণ্ডা দিন ৰ'দত বহি বহি খালেও বহুত ভাল লাগে বহুতে এনেকৈ জ্বলো জ্বলা দি পেলাই কেঁচা জলকীয়া ধনিয়া পাত দি কিনেও বহুত ভাল লাগে তো মই কিয় বনাই আছোঁ জেমটো জানেই যিহেতু ঠাণ্ডা ছিজন গুচি গ'লে কমলা ছিজন গুচি গ'লে তেতিয়া আমি জেমটো এটলিষ্ট খাব পাৰিম ন ত' যিমানখিনি মই কমলা জুচ হৈছে সিমানখিনি চেম সমানে সমানে মই লৈ দিছোঁ চেনি আৰু অকণমান ফেনা ফেনা ওলাই আছে চাব পাৰিছেনে আৰু ইয়াতে চেম চেম মই দি দিছোঁ চেনি কম দিয়া নাই ইয়াতকৈ বেছিও দিয়া নাই ¿Vale? ¿Eh? যিমানখিনি জুচ ওলাব সিমানেই সমান সমান আপোনালোকে চেনিত দিব আৰু তাৰ লগতে আপোনালোকে ধুনীয়াকৈ লৰাই যাব ফ্লেমটো মিডিয়ামত হাইত বনাব বেছি হাই কৰি নাৰাখিব মাজে মাজে মিডিয়াম হাইট বনালে ধুনীয়া হয় আৰু ফেনাখিনি আপোনালোকে ওলাইও দিব পাৰে বা মই ফেনাখিনি ওলাই দিয়া নাই ইচ্ছা কৰিলে আপোনালোকে কমলাৰ বাস বাকলি অলপ অলপকৈ দিব পাৰে বা ফুড কালাৰো দিব পাৰে মানে দেখাত ধুনীয়া হয় আৰু কাৰণ অৰেঞ্জ যেতিয়া আপোনালোকে গৰম কৰি থাকে ন জুচখিনি তেতিয়া মানে কালাৰটো অলপ মানে লাইট হৈ যায় তেতিয়া মই অকণমান ফুড কালাৰ দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে ঘৰত যদি ল'ৰা ছোৱালীক খুৱাব বিচাৰে নিদিলেও ভাল কিন্তু দেখাত মোৰ ভাল লাগে বুলি সেইকাৰণে দিছোঁ কিন্তু অপচনেল এইটো দেখাত ধুনীয়া লাগে বুলি দিছোঁ কালাৰটো ধুনীয়া হৈ থাকে একদম কম দিছোঁ কম পৰিমাণ দিছোঁ আৰু ইয়াতে মই দিছোঁ বেছি বেছিকৈ নেমু ৰস দিছোঁ আৰু বেছিকৈ নেমু নেমু ৰস দিব তেতিয়া মানে ভাপটো অলপ মিঠা মিঠা টেঙা টেঙা আহে ন খাবলৈ খুব ভাল হয় আৰু ক্ৰিষ্টেল হৈ নাযায় চেনিখিনি যেতিয়া দিব ন আপোনালোক বগা বগা হৈ থাকিব পাথৰৰ নিচিনা হৈ থাকিব আৰু সেইটো বস্তু নোহোৱাৰ বাবে আমি নেমু ইউজ কৰোঁ যদি নেমু ৰস নাথাকে আপোনালোকে ভিনেগাৰ থাকিলে ভিনেগাৰো দিব পাৰে দুই তিনি চামুচমান দি দিব পাৰে এতিয়া চেক কৰিবৰ বাবে জেলিকে হৈছে নহয় আপোনালোকে এটা বাতিত পানী লৈ ল'ব আৰু এক ফুটামান এনেকৈ দি দিব জেলি চাব পাৰিছে কিমান ধুনীয়াকৈ ওলাই আহিছে আৰু জেলি যদি ফৰ্মত আহি গৈছে ধৰি আপোনালোকে ধৰিলে গম পাব যে অলপ গোটা গোটা হৈ আছে অলপ বিজল বিজল টাইপ হৈ থাকিব আৰু যেতিয়া আপোনালোকৰ জেলে ৰেডি হৈ যাব তেতিয়া আপোনালোকে গৰমে গৰমে ছাৰ্ভ কৰিব চিচাৰ বটলত ভৰাব নহ'লে এনেকৈ মই যেনেকৈ ছাৰ্ভ কৰিছোঁ বা প্লেট থাকে বা যি থাকে আপোনালোকে চিচাৰ বস্তুতে থ'ব কেতিয়াও আপোনালোকে প্লাষ্টিক বস্তুত জেম বা জেলি নথ'ব বহুতে বেয়া সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰসকলৰ কাৰণেও বহুত বেয়া হয় তো আমাৰ ৰেডি হৈ গ'ল জেম চাউৰ পৰিছে একদম হানিডৰ হৈছে মৌ দৰ হৈছে খাবলৈ কিন্তু বহুত টেষ্টি হৈছে অলপ টেঙা টেঙা মিঠা মিঠা খুবেই ধুনীয়া লাগিছে আৰু এই চাওক মই ব্ৰেড লৈ লৈছোঁ সঁচাকৈ মই মানে কেতিয়া খাম খাম লাগি আছে ইমান দেখাত ধুনীয়া হৈছে ন ত' মই ট্ৰাই কৰোঁ আপোনালোকে এনেকৈ ট্ৰাই কৰিব আশা কৰিছোঁ আপোনালোকৰ ভাল পাইছে ভিডিঅ'টি বাই বাই এণ্ড টেক কেয়াৰ